মনীষা শইকীয়া চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি বনগাঁৱত আহিলোঁ আমি বাহঁতৰ ঘৰত তাকে ওচৰতে কাকচাং আছে তাতে চাওঁ মানে আমি চাব যাম বা ভিনদেউৱে ক'লে আমাক লৈ যাব তাকে আমি এতিয়া ওলাইছোঁ এতিয়া আমি তাত যাওঁ আৰু তাত গৈ আপোনালোকক দেখুৱাম ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু তাতে মানে আমি খানা চানা বনাম গৈ ধুনীয়াকৈ লৈ যাম যা যোগাৰ লৈ যাম গৈ পেলাই তাতে বনাম পিকনিক প্লেচো আছে ধুনীয়াকৈ বনাই পেলাই খাই বৈ আৰু waterfallটো আছে তাতো যাম চাম বহুত বুলি খোজ কাঢ়িব লাগে তালৈ যাব লাগিব যাওঁ গৈ আহোঁ ভিডিঅ'টো চাই থাকিব এয়া আমি কাৰ্বি আংলং সোমাম আৰু এখন গেট হয় আমি এতিয়া এইফালেদি সোমাই যাম পাইছোঁহি আৰু লাহেকৈ আমি সেউজীয়া পৰিৱেশৰ মাজে মাজে গৈ আছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব আমি আহি গ'লোঁ কাকচাং কাৰ্বি আংলং আৰু এজনী ৰিয়া হাই ক ৰিয়া আমি আহি গ'লোঁ ৰিয়াহঁতৰ ঘৰত আৰু এইফালে বা আৰু ভিনদেউ আৰু এইফালে জিও আছে এজনী বা এইফালে ভিনদেউ হাই আৰু জিও সেইটো জিও এটা জিও জেঠাইৰ লগত আৰু আমি কেইটা আগত বহিছোঁ এতিয়া চাই গ'ল এতিয়া আমি সোমাই যাম ভিডিঅ'টো শেষলৈকে চাব 100 টকা দিব লাগে কাৰ্বি আংলং হ'লে 100 টকা দিব লাগে সোমাই গ'লোঁ এতিয়া কাৰ্বি আংলং এতিয়া ভিতৰখিনি আপোনাক দেখুৱাম জেগাবিলাক কেনেকুৱা আছে পানী আছে এতিয়া আমি পানীয়ে যাম পানী পাৰ হ'ব লাগিব খোজকাঢ়ি যাব পাৰিলোঁ মজা লাগিলে ন পুৰা নামি পেলাই পাই গ'লোঁ ধুবলৈ আহি পাই গ'লোঁ আৰু এতিয়া আমি আৰম্ভ কৰিম খোৱাৰ কাৰণে
গান গাই আছে সেইকাৰণে অফ কৰি দিবলগীয়া হ'ল কাৰণ নহ'লে কপিৰাইট লাগি যাব। এয়া চুঙাত দিয়া মাংস, কোনে কোনে ভাল পায় চুঙাত দিয়া মাংস কমেণ্ট কৰি জনাব। মাংসও বনি আছে আৰু পুৰা হাল্লা লাগি আছে আৰু গানো লাগি আছে, সেইকাৰণে চাউণ্ডটো অলপ কমাই দিছোঁ। আৰু এইফালে আমাৰ ৰিয়া পুৰা গাড়ীত বহি আছে, জিউ ভাইটিৰ লগত বহি আছে। এতিয়া জিউ অলপ বাহিৰত গৈছে আৰু মানে আমি জেগাবিলাক যামহে এতিয়া পুৰা খাই লওঁ। খাই পেলি মাংস এইফালে বনি আছে, মাংস ভাত পুৰা এইফালে মাংসৰ ভাত বনি আছে আৰু হৈ যাব। আমি বেছি অহা নাই, মাত্ৰ আমি 4টা মানুহ আহিছোঁ আৰু ইহঁত 2টা পোৱালিকেইটা 2টা আমি কেইটা আহিছোঁ। বহুত ভাল লাগিছে আহি ইয়াতে। আৰু এইফালে মানে ইয়াতে পাহাৰত হোৱা আনাৰসো হৈছে, ইয়াত পাহাৰৰ আনাৰস আমি খালোঁ আৰু দেখুৱাল অলপমান। এইফালে আমাৰ জীৱে কান্দি আছে। জিউ আমি আহি আছোঁ মানে কাকচাং চাবলৈ, কিন্তু গাড়ী আনিব নিদিয়ে। আমি এতিয়া খোজকাঢ়ি আহি আছোঁ আগবাঢ়ি, আৰু গাড়ী সুধিলে কিন্তু গাড়ীখন আনিব নিদিয়ে, সেইকাৰণে খোজকাঢ়ি আহি আছোঁ। কৰি পূৰা আহি আছোঁ ৱাটাৰফল চাবৰ কাৰণে। এইফালে সেয়া দেখি আছে, চব দেখাই আছোঁ। কৰিবা এইফালেদিও যাব পাৰি ন, কিন্তু আমি এইফালেদি দলং হৈ আহিছোঁ। খোজকাঢ়িব লাগে, আমি আহি আছোঁ পূৰা খোজকাঢ়ি একদম মানে এইবিলাক দিনত এনেকুৱা জংঘলৰ মাজে মাজে আহি আছোঁ। পূৰা আহি আছোঁ একদম পূৰা ফুপুনি উঠি গৈছে। আমাৰ ৰিয়াই মোৰ একদম ভাগৰ লাগি গৈছে। আমি এনেকুৱা এটা ঘৰ বনাই থৈছোঁ, এখন দোকান হয়, দোকানেই বন্ধ কৰি দিলে। আমি আহি বাঁহৰ এখন কিবা চাং বনাই থৈছে, বহি আছোঁ তাতে। ভাগৰ লাগি গৈছে পূৰা, আৰু আগত চাবলৈ আছেই। ফালে মানুহবিলাকো চাই চাই আহি আছে এটাকে। বোলে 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 আমি যাওঁ, আহিছোঁ ওপৰে। আৰু মুনুবা একদম পূৰা পানীত গৈ আছে। আমাৰ মানে বহুত ঠাণ্ডা লাগিলে, আমি নোৱাৰোঁ। আৰু মুনুবা কৈছে হাই দিয়া হাই। একদম মুনুবাই পূৰা আহি আছে। আমি ইয়াত আমি দলং হৈ আহিছোঁ, মুনুবা তলে পানী হৈ আহিলোঁ। আপোনালোককো দেখুৱাম। এইফালে পানী বেছি নাই, অলপ অলপ আছে। এতিয়া আমি ৰিয়া মই যাম পানী। এতিয়ালৈকে এখন দলঙৰ সৈতে মোটামুটি 20খনৰ পাৰ হ'লোঁ। হ'ব পূৰা পাইছোঁহি আৰু আমি ঝৰ্ণাটো দেখাই আছোঁ আপোনালোকক। এইয়া মুনুবা একদম বহুত ভাল লাগিছে আমাৰ। পুৰা ওপৰত আহি আছো ন।
কেনেকুৱা লাগিছে? জেগাটোৰ নাম কি আছিলে মুনুবা? কাকচাং। পুৰা জংঘলৰ মাজত বহুত দূৰ খোজকাঢ়ি আহিব লাগে। 3 কিলোমিটাৰমান খোজকাঢ়ি আহিছোঁ আমি এনেকৈ। খুব ধুনীয়া লাগিলে ইয়াত আহি আৰু বহুত ভাল লাগিলে। বা আৰু ভিনদেউৱে আমাক লৈ আহিলে বহুত ধুনীয়া এটা জেগালৈ। থেংক ইউ বা আৰু ভিনদেউ। এইয়া ভিনদেউৱে ঝাৰু আনিলে 10 টকা মুঠা। এতিয়া শেষ হৈ গ'ল, পূৰা পিকনিক পাৰ্টি নাই আৰু খালী। কাৰ্বি আলং কাকচাং পূৰা ঘূৰিলোঁ আৰু একদম আহি আছোঁ এতিয়া চাই পেলি হৈ গ'ল গোটেইখিনি। আৰু এজনী ৰিয়া, বহুত ভাল লাগিলে চাই একদম। বা ভিনদেউহঁতৰ লগত আহিলোঁ, বহুত ভাল লাগিলে চাই। খানাও খালোঁ পূৰা নিজে বনাই কৰি আমি চবেই মিলিজুলি বনালোঁ। বনাই পেলাই আমি বেছি অহা নাই, বা ভিনদেউ আমি দুজন আৰু ৰিয়া আৰু জিউ আমিকেইটা আহিলোঁ। তেতিয়া ধুনীয়াকৈ খালোঁ পূৰা। খাই কৰি এতিয়া ঘূৰিলোঁ ধুনীয়াকৈ, ৱাটাৰফলটো চালোঁ, আপোনালোককো দেখুৱালোঁ আৰু কি আছে গোটেইখিনি দেখুৱালোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবটো কৰি দিব। বাই বাই।